हेलो गाइज नमस्कार मैं उपासना उपासनाज ब्लग्सर प्रथम तो मिनि ब्लगले आपोनालोक सकलोके पुनर्बार स्वागतम जनाइछो। एक दिन से केनेकुआ गरम पड़े और गरम मजते मैं आसो फुरी और एतिया आसो मैं बरपेटा जेठीमाहतर घर और बरपेटा जिहेतुके आहिछो भाबिलो बरपेटार कीर्तन घर ले जाओ और एटा सेवा लो एहु एया मैं देखिसे ओलालो और गरम एनेदरे जाबोलो ओलालो किन्तु रास्तात गई देखो ना एखन ई रिक्सा ना अकनमान समय रखिलो तात रखी पेलाई फाइनली एखन ई रिक्सा आहिल और एखन खुदिलो ना एखन गोल माने हेतु रास्तारे ना जाय गतिके आमी हेखनत जाबो नवारिलु एनेदरे आको गरमत खामी जामी पूर्णर एनेदरे खोजकारि आसु और खोजकारि आहि आहि भागर लागिल इयाते माने सकत एखन आसे दोकान इयाते बहिलो सियार एखन माने ইয়াতে পাৰি থোৱা আছিল ইয়াতে বহিলোঁ আৰু তাৰপিছত ৰখি ৰখি অকণমান সময়ৰ পিছত আহিল দুখনকৈ ই ৰিক্সা মানে দুয়োজনে এতিয়া বিচাৰ মাতি আছে কোনখনত যাম কোনখনত নাযাম বুলি উঠিলোঁ এইখনতে আৰু গৰম দেখিছেনে দুয়োৰে পূৰা তামাম গৰম আৰু এইজনী হৈছে মোৰ জেঠিমাৰ ছোৱালী দুয়ো গৈ আছোঁ এতিয়া আৰু এয়া পালোঁ কীৰ্তন ঘৰ আৰু এটা কথা মন কৰিছেনে দৌলৰ সময়ত যে এইখিনি ঠাইত ইমান ভিৰ থাকে মানে খোজেই দিব নোৱাৰি আৰু ইয়াতে আহি আমি চেণ্ডেল খুলি থলোঁ আৰু ইয়াতে ললোঁ তেল আৰু ধূপ এইখিনি লৈ এতিয়া আমি যাওঁ কীৰ্তন ঘৰলৈ আৰু এয়া দেখিছে মই আহি আছো কীৰ্তন ঘৰৰ ভিতৰলৈ ইয়াতে দেখিছে ইমান ধুনীয়া পৰিৱেশ ইয়ালৈ আহিলে আচলতে এটা মনতে আধ্যাত্মিক ভাৱ নিজে নিজে আহি যায় আৰু ইমান পবিত্ৰ লাগে ইয়ালৈ আহিলে আৰু দেখিছে চাৰিওফালে ইমান ধুনীয়া চাফ চিকুণকৈ ৰাখিছে ইয়াতে এটাৰ পিছত এটাকৈ আমি ইয়াতে সেৱা ললোঁ আৰু এইখিনি যে দেখিছে এইখিনি ইমান ধুনীয়া লাগিছে আৰু দৌলৰ সময়ত ইয়াতে লাইট দি দিয়ে তেতিয়া আৰু বেছি ভাল লাগে সেইখিনি হয়তো আপোনালোকে জানেই আৰু এতিয়া আমি গৈ আছো এইফালে সেৱা ল'বলৈ ইয়াতে মই যিখিনি বস্তু কিনিছিলোঁ ধূপ তেল এইখিনি ইয়াতে দি দিলোঁ আৰু ইয়াতে দি পেলাই সেৱা ললোঁ সেৱা লোৱাৰ পিছত আমাক দিলে প্ৰসাদ প্ৰসাদখিনি লৈ আমি এইফালে আহিলোঁ ধূপ জ্বলাবলৈ আৰু ইয়াতে আমি জ্বলালোঁ ধূপ আৰু যিহেতুকে কীৰ্তন ঘৰৰ ভিতৰত ছোৱালী তিৰোতা সোমাবলৈ নিদিয়ে সেইকাৰণে ইয়াতে আমি বাহিৰতে ধূপখিনি জ্বলালোঁ আৰু এইখিনি কথা হয়তো আপোনালোক সকলোৱে জানে তথাপিও মই কৈ দিছোঁ ইয়াৰে ভিতৰৰ বন্তি গুচি কীৰ্তনঘৰ নিৰ্মাণ হোৱা সেই সময়ৰ পৰা আজিলৈকে অবিৰতভাৱে প্ৰচলিত হৈ আছে ইয়াতে ধূপ জ্বলাই চাৰিওকাষে যিখিনি নামঘৰ আছে সকলোতে সেৱা ললোঁ আৰু ইয়াৰে চাৰিওফালৰ পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ চাওকচোন ইমান ধুনীয়া পৰিৱেশ আৰু এতিয়া আহিছোঁ মেইন কীৰ্তন ঘৰটোলৈ আৰু ইয়াতে ভিতৰত দেখিছে ভিতৰত কৰি আছে অকণমান চাফ চিকুণ কৰি আছে ভিতৰত আৰু যিহেতুকে ভিতৰলৈ যাব নোৱাৰোঁ এনেদৰে দেখুৱাই দিছোঁ আৰু ভিতৰত আছে তুলসীৰ খুঁটা এনেদৰে অকণমান দেখুৱাই দিছোঁ আপোনালোককো আৰু ইয়াতে আহি পেলাই গোটেইকেইটা নামঘৰত যেতিয়া সেৱা কৰা হ'ল ইয়াতে অকণমান বহিলোঁ এতিয়া যিহেতুকে সেৱা কৰা হৈ গ'ল এতিয়া ওলাইছোঁ যাবলৈ আৰু এওঁলোকক দেখিছে অকণমান কিবা দি পেলাই আমি ওলাইছোঁ আৰু গৰমৰ মাজতো যিহেতুকে বৰপেটালৈ আহিছোঁ ইতিহাস প্ৰসিদ্ধ ঠাই বৰপেটা সত্ৰ বৰপেটা কীৰ্তন ঘৰত নহাকৈনো কেনেকৈ থাকোঁ হয়নে আৰু এয়া দেখিছে বটলক পানী বটল কিনি লৈছোঁ গৰমতে আৰু যিহেতুকে ছোৱালী মানুহ গতিকে এইবিলাক দেখিলে এইবিলাক দোকান দেখিলে যাওঁযয়ে লাগে আমিও তালৈকে গ'লোঁ যাই পেলাই কিবাকিবি চালোঁ কিন্তু গৰমত একেবাৰে ৰ'ব পৰা নাই দেখিছে পূৰা একদম খামি আছোঁ তথাপিও উপায় নাই এইবোৰ দেখিলে যাওঁ লাগেই ওচৰতে দোকানত গ'লোঁ এনেদৰে যাই পেলাই চালোঁ কিবাকিবি চাই পেলাই কিবাকিবি ল'লোঁ সেইখিনি বাৰু পিছত দেখুৱাম আপোনালোকক আৰু এতিয়া যিহেতুকে পূৰা একদম দুপৰীয়া হৈ গৈছে এতিয়া যাওঁ ঘৰলৈ আৰু এয়া দেখিছে ই ৰিক্সাত আহি পূৰা ঘৰত বহি লৈছোঁ পানী খাই আছোঁ আৰু আজিৰ এই মিনি ব্লগটো এইখিনিতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিল যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই আছে ফ'ল' কৰি দিব তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে সকলোৱে হাঁহি থাকক ফূৰ্তিত থাকক বাই বাই।